লগ পাই আছো, চাই থাকিব। আমি আজি ই ৰিক্সাৰে গৈ আনিব যাম, চাওক এইফালে চাওক এতিয়া কেইটা বাজিছে ক'ব পাৰিবনে আপোনালোকে। অৱশ্যে একদম টোপনি আহিছিল, মতাৰ পৰা উঠিলোঁ, এঠাইত গৈ আছোঁ আৰু ক'ত গৈ আছোঁতো গমেই পাব যদি ভিডিঅ'টো চাই থাকে আপোনালোকে। এতিয়া বাপৰে মূৰটো চাওকচোন, এনেই চুলিখিনি বান্ধি থৈ দিলোঁ, মানে গৰম লাগছে, এইফালে টোপনি লাগছে, টোপনি আহিছিল মা মাতি দিয়াৰ কাৰণে উঠি চাংচ। এইফালে আমাৰ ৰিফা, অঁ ৰিফা ভিডিঅ' এইফালে আহা, এইফালে চাওক ৰিফা ওলাইছে চাওকচোন, য়েল' পিন্ধি হৈছে, হাই দিয়া হৈছিলা নেকি। এইফালে ৰুকচানা আছে, মই চাইটো ফুট টোটেলি, মানে মোৰ ঘুম আহিছিল সেনেকৈ উঠছোঁ। এতিয়া আমি ক'ৰবাত যাম, মই এনেকৈ যাম ভিখাৰী বেলা হুলিয়া লৈ, এই আৰু ভাল লগা নাই, যাব পাৰিলে হয় আৰু। এইফালে ধৰেনে জনমকৈ মোৰ তঠিলা মই কৰি তাৰ সেয়া বৰ হৈয়ে চব কিছু কৰি আছে। অঁ হ'ব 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 আনেদবি হা, মানে আমাৰ বিয়াত কি হয় হালদিৰ দিনাখন সন্ধিয়া এনেকৈ মানে চিন্নি খোৱা হয়, যিটো বিৰিয়ানী টাইপৰে আৰু, কোনোবাই মাংসৰে বনায় কোনোবাই বুটেৰে। আৰু এতিয়া হালদিৰ কাপোৰ পিন্ধাব আহিছিলে ৰুকচানা, ৰিফা, আমাৰ ডাঙৰ মামী, সৰু মামী, মা, এই ওচৰৰে খুৰী এজনী, মানে বাচ্ছাবিলাক প্ৰত্যেককে দেখুৱাই দিছোঁ অলপ অলপ, কাৰণ আৰু সেইটো যে লাইট জ্বলি আছে সেইটো হৈছে আমাৰ ঘৰ। এতিয়া ইয়াতে দৰাক ওলাই অনা হ'ব, আমাৰ আৰু ইমান হাই ফাই বিয়া নহয় ন, লাইটৰ কোৱালিটি ভাল নহয়, সেয়া দৰাক ওলাই আনিলে। এতিয়া দৰাই এতিয়া দেউতাকক চালাম কৰি আশীৰ্বাদ ল'লে। এতিয়া ইয়াতে ৰেডি কৰা হৈছে, এই দৰাই বহি লৈছে। এতিয়া হালধি কেনেকৈ লগোৱা হ'ব আপোনালোকে চাই থাকক। আৰু ইয়াৰ লগত একদম মোৰ ফ্ৰেণ্ড হয় আৰু, সৰুৰ পৰা আমি একেলগে খেলি ডাঙৰ হৈছোঁ। এতিয়া কোনোবাই নিয়মবিলাক শিকাই দি আছে, এইফালে আব্বাহঁতক প্ৰত্যেককে অলপমান দেখুৱাই দিলোঁ। আপোনালোকে চাবচোন আমাৰ নিয়ম কেনেকুৱা হয়। আৰু যোনে হালধি দিব সিও এখন এনেকৈ শাড়ী পিন্ধি লয়, একদম হালধি আৰু মিঠাতেল মানে কিবা কৰি পেলাই, মানে একদম এতিয়া এজন এজনকৈ প্ৰত্যেকে এনেকৈ মানে কি কৰিব, টকা দিব আৰু এনেকৈ দৰাজনক তেল দিব, চাওকচোন আপোনালোকে। আৰু এজনী হৈছে দৰাৰ ভণ্টি, এতিয়া তাৰ ভণ্টিয়ে দি আছে, আৰু ইহঁতৰ ঘৰত এজনীয়ে ছোৱালী, ইহঁতৰ ভণ্টি, আৰু ইহঁত তিনিজন ভাই আৰু সেইজন দেউতা। সেইফালে যে চাই হাঁহি আছে, আৰু দেখুৱাইছোঁ আগৰ ভিডিঅ'ত, যদি নাই চোৱা আপোনালোকে চাই ল'ব। আৰু আপোনালোকে প্লিজ সেইটো ভিডিঅ' চাই ল'ব, মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, মানে গোটেইখিনি বস্তু চালেহে বেছি ভাল লাগিব নহয়। পুৰা হালধি লগাই দিছে মুখত, এইখিনি টকা উঠিছে চাওক। এতিয়া ঘৰত আহিলোঁ, এইফালে আমাৰ ঘৰ, এইফালে হৈছে বিয়াৰ ঘৰ, ফাইনেলি আহি পালোঁ ঘৰত, চাওক আহি পালোঁ। এতিয়া স্কুলৰ পৰা আহি পালোঁ, চাওক আহি এনেকৈ মানে গৈ আছে, সেইটো বিয়াৰ ঘৰ, দৰাক এনেকৈ গা ধুই আছে, চাই আহোঁ আমি দৰাক গা ধুৱা চাব গৈ আছোঁ, স্কুলত যোৱা নাই আজি, দেখাই নাই আজি ৰুকচানাক, মই আমাৰ স্কুলত যায়, এইটো ঘৰ আহি পালোঁ, আহি দেখুৱাই আছোঁ। এতিয়া চাওক, এতিয়া কিন্তু মই তেল লগাম, যিহেতু মই ৰাতি লগাব পৰা নাই এনেকৈ আহি গ'লোঁ, চাই থাকক।
আৰু এইফালে চাওক, অলপমান জুম কৰি দেখুৱাই আছোঁ। এইটো হৈছে আমাৰ ঘৰ। যেতিয়া হোমটো দিম, আগফাল পিছফাল গোটেই দেখুৱাম। আপোনালোকে মোক টুকে কৰি দিয়ক। আৰু আমাৰ মা মানে চাহ বিতৰণ কৰি আছে প্ৰত্যেককে। আচলতে বহুত হাই ফাই বিয়াতকৈ মানে এইবিলাক বিয়াৰ এনজয়টো অলপ বেলেগ ধৰণৰ, মানে কিবা এটা ভাল লাগে আৰু। এয়া মই লৈ ল'লোঁ ৰঙা চাহ, যিহেতু ভাল লগা নাই ডিউটি কৰি আহিছোঁ স্কুলত। এতিয়া চাবা, এতিয়া চাব আপোনালোকে কোবাব। আৰু এইবিলাক নিয়ম বাৰু ক'ত ক'ত আছে, যদি আপোনালোকৰ পিনে আছে কমেণ্ট কৰি জনাবচোন। এতিয়া ঘৰৰ ফালে গৈ আছোঁ, যিহেতু বহুত বেছি গৰম লাগিছে আৰু ইয়াতে থাকিলে মানে পৰিস্থিতি বহুত বেয়া হৈ আছে। লাষ্টত প্ৰত্যেককে কোবাব লেতেৰা দি, গতিকে ঘৰত যাই ভাল। এই ফোন আহি আছে টাইমত, কেনেবা কল কৰি আছে। এইফালে চাওক, সন্ধিয়া হৈ গ'ল, দৰাক মই পিন্ধাই আছোঁ চেহেৰা। এতিয়া দৰা পুৰা ৰেডি হৈ গ'ল। অহিদুলৰ আৰু দৰাজনৰ নাম অহিদুল। এতিয়া কৈ দিছোঁ ফাইনেলি চাওক, দৰা দৰাৰ ফ্ৰেণ্ডবোৰে ফটো লৈ আছে, আৰু মোক কৈ আছে ভিডিঅ' নকৰিবি বুলি। আৰু এইফালে মোক চাওক, মানে ময়ো যাম বুলিয়ে অলপমান ৰেডি হ'ব ধৰিছিলোঁ, কিন্তু আহি গ'লোঁ। হেই গাইজ, এতিয়া ঘৰত আহিলোঁ, মানে দৰাৰ দেখা পালে আপোনালোকে দৰা সজাই আহিলোঁ। কিন্তু মানে কি, মই চাওক ৰুকচনাহঁতৰ ঘৰত ওলাব ধৰিছিলোঁ, পিছত নাযাওঁ বুলি ভাবিলোঁ, পিছত দৰাক চাই আহিলোঁ। এতিয়া দৰাই নেৰে, যাবই লাগিব। এইফালে চাওক কি কৰি আছে আজি, এতিয়া লোফাৰ্চ এটা পিন্ধা, জোতা যদি বেয়া হৈছে, তো ইমান জোতা আছে কিন্তু চাওক, মানে সেই যে ক'ৰবাত গ'লে যে মানে নোহোৱা হয় সেইটো। এতিয়া ময়ো ফটাফট ওলাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ, চাই থাকিব। আমি আজি ই ৰিক্সাৰে গৈ আনিব যাম চাওক। গুড ইভিনিং। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে মই গম পালোঁ আৰু বহুত এনজয় কৰিছে। আৰু আপোনালোকৰ বিয়াখনো চাব ইচ্ছা আছে, কিন্তু মানে কি হ'ল, বিয়াখন মই আজি দিব নোৱাৰোঁ, কাৰণ এইটো ভিডিঅ' তেতিয়া বহুত দীঘলীয়া হৈ যাব আৰু সকলোৰে হাতত যিহেতু ইমান সময় নাথাকে, গতিকে তেতিয়া আপোনালোকে ভিডিঅ'টো চাই ভাল নাপাব। বহুতে তেতিয়া কি কৰিব, স্কিপ কৰিব। সেইকাৰণে আপকামিং যিটো ভিডিঅ' হ'ব, সেইটো বিয়াখনৰ ওপৰত হ'ব। কেনেকৈ কইনা আনিব গৈছোঁ, কইনাক লৈ আহিছোঁ, তাৰপিছত কি কি নিয়ম কৰিছোঁ, কিমান ফূৰ্তি হৈছে, কিমান জমনি হৈছে, গোটেইবিলাক দেখা পাব। আৰু যদি গোটেইবিলাক আপোনালোকে চাব খোজে, তেতিয়াহ'লে কি কৰিব লাগে গমে পায়, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাগিব। আৰু আজি স্বাগতম জনোৱা হোৱা নাই চেনেলটোত, প্লিজ বেয়া নাপাব, অলপ লিখি দিছোঁ তেনেকৈ আৰু। আৰু আপোনালোকে তেনেহ'লে কি কৰিব, ক'লোৱে মোৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে ঘণ্টিটো প্ৰেছ কৰি দিব। আপকামিং ভিডিঅ'টো বহুত বেছি ভাল লগা হ'ব। আৰু এইটো ভিডিঅ' যদি চাই বহুত ভাল পাইছে, তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব। লগ পাম অন্য এটা ভিডিঅ'ত। আজি ইয়াতেই সামৰিছোঁ, বাই বাই।